নমস্কাৰ জনাই পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ পাৰুল দি ভুলক চেনেলটোলৈ। আৰু আপোনালোক সকলোকে ভোগালী বিহু শুভেচ্ছা জনালোঁ। আৰু এয়া মই বিহু বুলি বনাইছিলোঁ। ইফালে আছে নাৰিকলৰ লাড়ু, আৰু ইফালে আছে জেং পিঠা, বৰপিঠা। আৰু আপোনালোকেও নিশ্চয় বিহু বুলি বহুত বস্তুৱে বনাইছে, ময়ো বনাইছোঁ, বেছি বনোৱা নাই, তাৰে মাজে মাজে অলপ চলপ কিবা কিবি বনাইছোঁ। এইফালে আছে তিলপিঠা, কাৰণ বিহুত তিলপিঠাটো নবনালে মানে কিবা আধৰুৱা আধৰুৱা যেন লাগে। যিমানে বিভিন্ন ধৰণৰ পিঠা বনোৱা নাযাওক কিয়, মানে তিলপিঠাটো নহ'লে কিবা আধৰুৱা যেনে হয়, সেইবাবে এয়া হৈছে তিলপিঠা। উৰুকা যিহেতু ৰাতিলৈ খানাটো খাবই লাগিব, সেয়েহে এয়া উৰুকাৰ বাবে আনিছে বৰালি মাছ। এয়া আজি ভাবিছোঁ মাছেই খাম, কোনো ধৰণৰ মাংস নাখাওঁ আজি, মানে মাছেই খোৱা হ'ব আজি, সেয়েহে এয়া আনিছে বৰালি মাছ। এইফালে আনিছে আৰু এটা মাছ, মানে মই কৈছোঁৱে নহয় আজি মাছেই খোৱা হ'ব যিহেতু, সেইকাৰণে আজি মাছেই মাছ। আৰু এইফালে আকৌ মানুহজনে মাছ কটাত লাগিয়ে গ'ল, মানে ৰাতিলৈ যিহেতু খানা হ'বই, সেয়েহে এতিয়াই কাটি বাছি ৰেডি কৰি থ'বৰ কাৰণে এয়া কাটিলে। আৰু কাষত ল'ৰা আৰু ছোৱালী দুয়োটাই বহি মাছ কটা চাই আছে, লগতে ময়ো ভিডিঅ' এটা কৰি দিলোঁ। এয়া মাছ কাটিয়ে আছে, মাছ কটা হৈ গ'ল আৰু ৰাতিলৈ খোৱাহে কথা। আৰু সেয়েহে আজিলৈ আহিছোঁ, পুনৰবাৰ লগ পাম নতুন এটাৰ ভিডিঅ'ৰ সৈতে। তেনেহ'লে আজিলৈ বাই।